যোৱা কালি এটা বিশেষ ঘটনা অসমৰ বিধানসভা চলি আছে বিধানসভাৰ মজিয়াত যোৱাকালি বিধায়ক শিৱসাগৰৰ বিধায়ক অখিল গগৈ ডাঙৰীয়া উপস্থিত থাকিব পৰা নাই কাৰণ স্বাস্থ্যজনিত বিষয় কিন্তু তেওঁ স্বাস্থ্য বেয়া হোৱাৰ মাজতেই বিধানসভালৈ যোৱাৰ এটা পৰিকল্পনা কৰিছিল আৰু সেইমৰ্মে এখন বিশেষ পোষ্টাৰ বনাবৰ কাৰণে পৰিকল্পনা আগনিশা তেওঁ কৰিছিল কৰাৰ পাছত আমি দেখিবলৈ পালোঁ যে এই বিষয়টো চৰকাৰী যন্ত্ৰই গম পালে আৰু গম পোৱাৰ পাছত য'ত এই পোষ্টাৰ বনাব দিয়া হৈছিল সেই পোষ্টাৰ বনোৱা যি মা ভৱানী প্ৰেছ যাৰ স্বত্বাধিকাৰ অসীম হাজৰিকা জয়ানগৰস্থিত গুৱাহাটীৰ যিটো প্ৰেছ তাত তেওঁলোকে পুৱাৰ পৰা তেওঁলোকে ঘেৰাও কৰি ৰাখিলে স্বত্বাধিকাৰীগৰাকীৰ তেওঁৰ মোবাইল জব্দ কৰি ৰাখিলে আৰু দিনটো এই প্ৰতিষ্ঠান এই প্ৰেছ বন্ধ কৰি ৰাখিলে অৰ্থাৎ এয়া অসমত ফেচিজিমৰ আৰম্ভণি এয়া চৈৰতান্ত্ৰিক শাসন ব্যৱস্থাৰ আৰম্ভণি সমগ্ৰ পৃথিৱীত এনেকৈ চৈৰতান্ত্ৰিক শাসকে যেতিয়াই তেওঁলোকৰ শাসন ব্যৱস্থাত জনতাৰ জনকণ্ঠক ৰুদ্ধ কৰিব খোজে গণতান্ত্ৰিক অধিকাৰ কাঢ়ি লৈ যাব খোজে তেতিয়াই এনেকুৱা ধৰণৰ কাম কাজ আৰম্ভণি কৰে ফোন টেপিং এটা ইলিগেল কাম এটা বেআইনী আইন বহিৰ্ভূত কাম অসাংবিধানিক ভাৰতবৰ্ষৰ সংবিধানৰ পৰিপন্থী এটা চিন্তা এই চিন্তাক কিন্তু বিজেপি দলটোৱে চৰকাৰখনে তেওঁলোকে বিভিন্ন সময়ত এনেধৰণে তেওঁলোকে কৰিব খুজিছে বা এই প্ৰক্ৰিয়াৰ যোগেদি ফোন টেপিং বা যি যি সমাজত চৰকাৰৰ বিৰুদ্ধে চৰকাৰৰ বিভিন্ন গণতন্ত্ৰ বিৰোধী কাম কাজৰ বিৰুদ্ধে জনতাক কৰা অন্যায়ৰ বিৰুদ্ধে মাত মতা যিসকল ব্যক্তি আছে তেওঁলোকক এনেকৈ ছাৰ্ভেলেঞ্চৰ মাজত ৰখাৰ প্ৰক্ৰিয়া তেওঁলোকে আৰম্ভ কৰিছে এই কথা আমি শুনি আছিলোঁ খবৰ পাই আছিলোঁ কিন্তু যোৱাকালি আমি কাৰ্যত এইটো প্ৰতিফলিত হ'ল যে চৰকাৰে মানুহৰ কণ্ঠ ৰুদ্ধ কৰিবৰ কাৰণে বা চোৰাংচোৱা গিৰি কৰিবৰ কাৰণে তেওঁলোকে ইতিমধ্যে কাম কাজত জঁপিয়াই পৰিছে তেওঁলোকে ইতিমধ্যে তেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে গতিকে আমি চৰকাৰক অসমৰ মুখ্যমন্ত্ৰীক ক'ব খোজোঁ যে এনেকুৱা ধৰণৰ বে আইনী সংবাদ সংবিধান বিৰোধী কাম কাজৰ পৰা মুখ্যমন্ত্ৰী চৰকাৰ বিৰত থকাটো উচিত আমি সকীয়াই দিব খুজিছোঁ যে এনেকুৱা ধৰণৰ কাম কাজ সংবিধান বিৰোধী কাম কাজত জড়িত নহ'ব ইট বিৰোধী গণ আন্দোলনৰ সময়ত ভাৰতবৰ্ষত বিভিন্ন প্ৰান্তত ইজৰাইলী চোৰাংচোৱা যিটো ছফ্টৱেৰ পেগাছেছ আনি বিভিন্ন ধৰণৰ তেওঁলোকে ফোন টেপিং বিভিন্ন ছাৰ্ভিলেঞ্চ এই কাম কাজ তেওঁলোকে আৰম্ভ কৰিছিল চোৰাংচোৱা এনেকুৱা ধৰণৰ চোৰাংচোৱা গিৰি কৰিব পাৰিব তেতিয়া যেতিয়া কোনোবাই ৰাষ্ট্ৰ সন্থা কৰিছে দেশৰ সংবিধান বিৰোধী কাম কৰিছে দেশদ্ৰোহিতা কৰিছে আমি আমি যি কাম কৰি আছোঁ জনগণৰ হকে জনগণৰ প্ৰতি কৰা অন্যায় এইবোৰৰ বিৰুদ্ধে মাত মাতি আহিছোঁ গতিকে এনেকুৱা ধৰণৰ কথা বতৰা গণতান্ত্ৰিক অধিকাৰ কাঢ়ি লৈ যাব খোজা কোনো ধৰণৰ কথা কেতিয়াও গ্ৰহণ কৰা নহ'ব এইটো অন্যায় আৰু আমি বিশ্বাস কৰোঁ যে কেৱল মাত্ৰ অখিল গগৈয়ে নহয় আমি বিজেপিৰ বিৰুদ্ধে হৰহ ভূমিকা পালন কৰি থকা প্ৰতিগৰাকী মানুহৰ বিৰুদ্ধে তেওঁলোকে এনেকৈ এনেকুৱা বিভিন্ন ধৰণৰ ফোন টেপিং বা আন আন ছাৰ্ভিলেঞ্চত ৰখা কাম কাজ তেওঁলোকে আৰম্ভ কৰিছে আমি মুখ্যমন্ত্ৰীক ক'ব খোজোঁ যে এনেকুৱা ধৰণৰ কাম কাজৰ পৰা বিৰত থাকক এয়া আইন বিৰুদ্ধ সংবিধান বিৰুদ্ধ ব্যক্তি স্বাধীনতা খৰ্ব কৰিছে গণতান্ত্ৰিক অধিকাৰ কাঢ়ি লৈ গৈছে আৰু আমি দেশৰ গণতন্ত্ৰ আৰু সংবিধান সংকটত পৰা কোনো কথা কেতিয়াও মনা নাই আৰু মানি ল'ব নোৱাৰোঁ সেইকাৰণে আজি এই বিশেষ সংবাদমেলৰ যোগেদি কাৰণ এইটো এটা অতি ভয়াৱহ এটা চিৰিয়াছ বিষয় এটা কাৰণ মানুহৰ নিজৰ ব্যক্তিগত জীৱন বা ব্যক্তিগত কথা বতৰা এইবোৰতো যেতিয়া জাচুচি আৰম্ভ কৰিব তাৰমানে কোনো ধৰণৰ কোনো ধৰণৰ গোপনীয়তা নাথাকিব ব্যক্তিগত জীৱনৰ গোপনীয়তা নাথাকিব এই যিটো পেগাছেছ ছফ্টৱেৰটো আপোনালোকে জানে যে এইটো এনেকুৱা ভয়াৱহ ইমান ভয়ংকৰ এটা ছফ্টৱেৰ যে এগৰাকী ব্যক্তি তেওঁৰ এণ্ড্ৰইড ফোনৰ যোগেদি সোমায় ছফ্টৱেৰ শেষ কৰি ঘৰৰ ভিতৰলৈ গৈ ঘৰৰ সকলো ভিডিঅ' লৈ গুচি যাব পাৰে যিকোনো যাক যদি তেওঁলোকে লক্ষ্য কৰি লয় এইটো অতি ভয়ংকৰ আৰু সেই সময়ত লোকসভাৰ মজিয়াত কেন্দ্ৰীয় চৰকাৰে স্বীকাৰ কৰিছে যে তেওঁলোকে ইজৰাইলৰ পৰা পেগাছ আছে তেওঁলোকে কিনিছিল বা কিনিছে তাৰমানে এনেকুৱা ধৰণৰ কাম কাজ দেশত চলি থকা বিজেপি চৰকাৰ দিনত চলি থকা আগতেও আমি দেখিবলৈ পাইছোঁ আপোনালোকে জানে যে যেতিয়া যেতিয়া গুজৰাটত গোধৰা কাণ্ড হৈছিল গোধৰাক হোৱাৰ পাছত বহু ধৰণৰ মানে বিভিন্ন সাক্ষী বিভিন্ন অভিযোগ দিয়া মানুহৰ সাক্ষ্য নষ্ট কৰিবৰ কাৰণে ফেক এনকাউণ্টাৰ কৰিবৰ কাৰণে এনেকৈ আইন বহিৰ্ভূতভাৱে সংবিধা সংবিধান বহিভূতভাৱে বহুতক ছাৰ্ভেলেঞ্চত লৈছিল আৰু তেওঁলোকৰ কথা বতৰা তেনেকৈ চৰকাৰী যন্ত্ৰই শুনি শেষ কৰি ফোন টেপিং কৰি তেওঁলোকৰ বিৰুদ্ধে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছিল তাৰমানে এইটো গণতন্ত্ৰৰ প্ৰতি বৰ ভয়ংকৰ এটা অসমী সংকেত ভয়ংকৰ সংকেত অসমতো এনেকুৱা ভয়ংকৰ পৰিৱেশ পৰিস্থিতি আৰম্ভ কৰিব খুজিছে কি দুখ আছিল মা ভৱানীৰ দৰে এটা সৰু প্ৰেছৰ এগৰাকী স্বত্বাধিকাৰী অসীম হাজৰিকা যাক দিনটো তেওঁলোকৰ তেওঁৰ ইনকম তেওঁৰ আয় বন্ধ কৰি দিনটো পুলিচে আৱদ্ধ কৰি ৰাখিছে কি এই অধিকাৰ কেনেকৈ পালে তেওঁ যিকোনো মানুহৰ এক্স ৱাই জেড এফ বি চি ডি যিকোনো মানুহে দিয়া কাম তেওঁ কৰিব তেওঁ পাৰে তেওঁৰ তেওঁৰ গাত কোনো ভুল নাই আজি মই দিলে এখন এখন যদি মই পোষ্টাৰ বনাব দিওঁ এখন যদি বেনাৰ বনাব দিওঁ তেওঁ কৰিব তেওঁৰ নিজৰ আয়ৰ কাৰণে নিজৰ নিজে নিজে ঘটি পইচা ঘটিবৰ কাৰণে এই এনেকুৱা ধৰণৰ প্ৰতিষ্ঠান তেওঁ গঢ়ি তুলিছে কিন্তু তেওঁৰ কি দুখ তেওঁৰ মোবাইলটো দিনটো জব্দ কৰি ৰখা হৈছে তাৰ মানে সাধাৰণ জনতাকো এফালে অন্যায় কৰিছে অত্যাচাৰ কৰিছে উৎ উৎপীড়ন কৰিছে তাৰ লগে লগে মানুহৰ গণতান্ত্ৰিক অধিকাৰ নাইকিয়া কৰিবৰ কাৰণে গণতান্ত্ৰিক কণ্ঠ ৰুদ্ধ কৰিবৰ কাৰণে এনেকৈ উঠি পৰি লাগিছে গতিকে অসম চৰকাৰ মুখ্যমন্ত্ৰীক আজি এই সংবাদমেলৰ পৰা মই সকীয়াই দিব খুজিছোঁ যাতে এনেকুৱা ধৰণৰ কাম কাজত আহি থাকিব লগা দিনসমূহত লিপ্ত নহয় আৰু আৰু এই কথাও ক'ব খুজিছোঁ যে তেওঁ এনেকুৱা ধৰণৰ মই ভাবোঁ কিবা এনেকুৱা ধৰণৰ কাম কাজে আমাৰ যিটো গণতান্ত্ৰিক যিটো কণ্ঠ মানুহৰ ন্যায়ৰ কাৰণে জনতাৰ ন্যায়ৰ কাৰণে আমি যি কাম কাজ কৰিছোঁ ইয়াক বাধা দিব নোৱাৰে ইয়াক ৰুদ্ধ কৰিব নোৱাৰে হিমন্ত বিশ্ব শৰ্মাক পুনৰ ক'ব খুজিছোঁ যে এনেকুৱা বল প্ৰয়োগ কৰা এনেকৈ বে আইনীভাৱে কৰা কাম কাজে আমাৰ প্ৰতিবাদী কণ্ঠ গণতান্ত্ৰিক কণ্ঠক কেতিয়াও ৰুদ্ধ কৰিব নোৱাৰে এই কথা স্ম